দুই চলনাময় যুবতী পিংকী আৰু মুন্মি। পিংকী মুন্মি আখ্যানে এতিয়া জোকাৰিছে গহপুৰ। দুই কৰ্মচাৰী পিংকী আৰু মুন্মি, দুই কৰ্মচাৰী চাতুৰিৰে এতিয়া কোটি কোটি টকাৰ লোকচানৰ সন্মুখীন হ'ল এগৰাকী যুৱ ব্যৱসায়ী। দুই চলনাময় যুৱতী কৰ্মচাৰীৰ চাতুৰিত সৰ্বস্বান্ত হ'ল এগৰাকী যুৱ ব্যৱসায়ী। পিংকী মুন্মি আখ্যানৰ কথা শুনিলে আপোনাৰো চকু কপালত উঠিব। পিংকী মুন্মিয়ে দৰমহা লাভ কৰে 12,300 টকা, কিন্তু ৰঙীন লাইফষ্টাইল দেখিলে আপুনিও হ'ব হতবাক। হয়, কৰ্মচাৰীক বিশ্বাসত লৈ 1.5 কোটি টকা হেৰুৱাবলগীয়া হ'ল গহপুৰৰ এইগৰাকী যুৱ ব্যৱসায়ী দিগন্ত বৰমুদৈয়ে। 12,000 টকাৰ দৰমহা পোৱা মুন্মি বৰাই এবছৰত মাটি কিনি সাজিলে 25-30 লাখ টকীয়া ঘৰ। ইফালে পিংকী বৰাই নতুনকৈ খুলিলে দুখনকৈ মোবাইল ফোনৰ দোকান। কেৱল ইমানতেই শেষ হোৱা নাই পিংকী মুন্মি আখ্যান। আনকি প্ৰেমিকক লগত লৈ পিংকীয়ে লাডাখ ফুৰিবলৈ গৈছে। লাডাখ কেদাৰনাথৰ লগতে কেইবাটাও স্থানত ফটোগ্ৰাফ উঠি বিলাসী জীৱন জাহিৰ কৰি আহিছে পিংকীয়ে। ইমানেই নহয়, 12,300 টকা লাভ কৰা পিংকী আনকি ৰাস মহোৎসৱৰ বাবে অনুদান হিচাপে আগবঢ়াইছে 30,000 টকাও। আৰু ইতিমধ্যেই এই বিশ্বাসঘাতক দুগৰাকী চলনাময়ী কৰ্মচাৰীৰ বিৰুদ্ধে আইনী ব্যৱস্থা গ্ৰহণ কৰিবৰ বাবে আগবাঢ়িছে দিগন্ত বৰমুদৈ নামৰ যুৱ ব্যৱসায়ীগৰাকী। পিতৃৰ অসুস্থতাৰ বাবে 2 বছৰ তেওঁ অসমৰ পৰা বাহিৰত থাকিবলগীয়া হৈছিল আৰু তাৰেই সুযোগ গ্ৰহণ কৰি এনেদৰে যুৱ ব্যৱসায়ীগৰাকীক লুটি পুতি খালে দুই কৰ্মচাৰীৰূপী চলনাময়ী যুৱতী পিংকী আৰু মুন্মিয়ে। নিজৰ ঘৰৰ হিচাপে মোৰ ভণ্টি নিচিনাকৈ মই বিশ্বাসত লৈ পেলাই তেওঁলোকে যিটো কয় মই হয় বুলিয়েই ভাবি পেলাই কামখিনি কৰি গৈছিলোঁ। তাৰপিছত আহি পেলাই মোৰ মিছেছৰ বেমাৰৰ কাৰণে মই আকৌ গুৱাহাটী গ'লোঁ, তেতিয়া মোৰো অকণমান লিভাৰৰ কিবা প্ৰব্লেম ডিটেকশ্যন হ'ল। তাৰপিছত মই দিল্লী গ'লোঁ, দিল্লীত যোৱাৰ পিছত মই আকৌ নেক্সট চেকআপত যাওঁতে মোৰ প্ৰায় 2.5 মাহ টকা দিল্লীত থাকিব লগা হ'ল, বেমাৰৰ কাম আছিলে আৰু লগতে মই এটা কিবা নতুন ধৰি লওক এপ এটা চলাইছিলোঁ, তাৰো ট্ৰেইনিং লৈ আছিলোঁ। সেইখিনি কামতে প্ৰায় মই 3 মাহ যেতিয়া দিল্লীত থাকোঁ, যে মোৰ দোকানখনত তেতিয়া ষ্টক নাছিলে। 2 কোটি টকা লোন লোৱাৰ পিছত মোৰ হাতত ষ্টক প্ৰায় 20 লাখমান টকাৰহে দোকানত আহি ষ্টক পাইছোঁ। তেতিয়া মোৰ প্ৰায় 8খন দোকান বাহিৰতো আছিলে। মই সেই দোকানখিনি বন্ধ কৰি সেইখিনি বিক্ৰী কৰি মই এখন দোকানত মাল ভৰাই এখন দোকান চলাবলৈ বাধ্য হৈছোঁ। ইতিমধ্যে কিছুদিন পূৰ্বে মুন্মিক গ্ৰেপ্তাৰ কৰা হৈছিল। মুন্মিৰ গ্ৰেপ্তাৰৰ পিছতে পলাতক হৈ আছিল পিংকী। আৰু এতিয়া পলাই থকা পিংকী বৰাক গ্ৰেপ্তাৰ কৰি জেল হাজোতলৈ প্ৰেৰণ কৰিলে গহপুৰ আৰক্ষীয়ে। উল্লেখযোগ্য যে গহপুৰৰ অগ্নিভ কম্পিউটেকৰ পৰা প্ৰায় 1.5 কোটি টকা আত্মসাত কৰিছিল দোকানৰ 4জন কৰ্মচাৰীয়ে, যাৰ বাবে এমাহ পূৰ্বে জেললৈ গৈছিল মুন্মি বৰা, প্ৰদীপ ভূঞা নামৰ 2 কৰ্মচাৰী আৰু ইয়াৰ পিছতে পিংকী বৰা নামৰ কৰ্মচাৰীগৰাকীয়ে আত্মগোপন কৰি থকাৰ পৰা আৰক্ষীয়ে কালি গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হয় পিংকীক আৰু জেল হাজোতলৈ প্ৰেৰণ কৰা হৈছে। যি ঘটনাই এতিয়া সমগ্ৰ গহপুৰতে সৃষ্টি কৰিছে তীব্ৰ প্ৰতিক্ৰিয়া।